এই মুহূর্তত লৈ আহিছো টপ আসামৰ দৰ্শকসকলৰ বাবে অসমৰ লগতে আন্তৰাষ্ট্ৰীয় বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ দৰ্শকসকল আজিৰ প্ৰথমটো খবৰ হৈছে দেৰগাঁৱত এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে এখন বিলাসী বাহনে মহতিয়াই নিলে এগৰাকী মটৰচাইকেল আৰোহীক তিতাতে নিহত হৈছে মটৰচাইকেল আৰোহীগৰাকী এখন সুইফট ডিজায়াৰৰ সৈতে মুখামুখি সংঘৰ্ষত তিতাতে নিহত হৈছে মটৰচাইকেল আৰোহীজন দেৰগাঁৱৰ বাদুলিপুৰৰ সাতত্ৰিশ নং ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে এই শোকাবহ পথ দুৰ্ঘটনাটো এই দুৰ্ঘটনাত মৃত্যু হোৱা লোকজন হৈছে বনগাঁৱৰ শ্ৰৱণ সোণাৰী বুলি জানিব পৰা গৈছে আৰু দুৰ্ঘটনাগ্ৰস্ত সংঘটিত কৰা বাহনখনৰ নম্বৰ হৈছে এ এছ জিৰ' ছিক্স এইচ নাইন টু থ্ৰী টু আজিৰ দ্বিতীয়টো খবৰ হৈছে উত্তৰ প্ৰদেশৰ লুলুমলত নমাজ পঢ়াৰ বাবে গ্ৰেপ্তাৰ কৰা হৈছে চাৰি যুৱকক মহম্মদ ৰিহান আতিফ খান মহম্মদ মুন্না আৰু মহম্মদ লোকমানক গ্ৰেপ্তাৰ কৰা হৈছে লক্ষ্ণৌ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে চাৰি যুৱকক বাৰ জুলাইত লুলুমলত নমাজ পঢ়িছিল এই যুৱককেইজনে চৈধ্য জুলাইত ভাইৰেল হৈ পৰিছে নমাজ পঢ়াৰ এটা ভিডিঅ' যোগী আদিত্যনাথৰ কঠোৰ নিৰ্দেশৰ পিছতে গ্ৰেপ্তাৰ কৰা হৈছে চাৰিজন যুৱকক লুলুমলত নমাজ পঢ়াক লৈ প্ৰতিবাদ কৰিছে বহু হিন্দুত্ববাদী সংগঠনে আৰু এই প্ৰতিবাদ কৰাৰ পিছত লক্ষ্ণৌৰ পৰিস্থিতি অতি বেয়া হৈ পৰিছে লক্ষ্ণৌত কোনো কাৰণতে আইন শৃংখলা পৰিস্থিতি বিঘ্নিত হ'বলৈ দিয়া নহ'ব বুলি হুংকাৰ দিছে যোগী আদিত্যনাথে লুলুমলক লৈ হোৱা প্ৰতিবাদক লৈও সৰব হৈ পৰিছে যোগী আদিত্যনাথ প্ৰতিবাদৰ নামত লক্ষ্ণৌৰ পৰিস্থিতি বেয়া কৰিবলৈ দিয়া নহ'ব এনেদৰে হুংকাৰ দিছে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ৰাজপথ বা অন্য স্থানত পূজা নাইবা কোনো ধৰ্মীয় অনুষ্ঠানৰ বাবে অনুমতি দিয়া নহ'ব এক সংবাদমেলত মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে এই কথা ঘোষণা কৰিছে